হ্যালো ফ্ৰেণ্ডছ, মই নিলিমালী, মোৰ চেনেল বন্টি আইডলৈ আৰু এবাৰ স্বাগতম জনালোঁ। আজি মই চুজি আৰু নাৰিকলৰ এটা সহজ ইজি লাড়ু ৰেচিপি লৈ আহিছোঁ, কিন্তু মই বনোৱা নাই, মোৰ বাই বনাইছে, বহুত ইজিকৈ বনাইছে, সেইবাবে মই এই ভিডিঅ'টো বনালোঁ। তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চুজি লৈছে 3 কাপ আৰু সামান্য ৰং চুঙোৱা হোৱাকৈ চুজিখিনি ভাজিব দিছে। এতিয়া এটা নাৰিকল এনেদৰে চুকি লৈছে আৰু নাৰিকলত 3 কাপ চেনি এড কৰিছে আৰু চেনি আৰু নাৰিকলখিনি এতিয়া ধুনীয়াকৈ মিহলাই ভালদৰে সানিব লাগিব। এয়া চুজিখিনি ভজা হৈছে আৰু চুজিখিনি কি ধুনীয়া ৰং চুঙোৱা হৈছে। এতিয়া চুজিখিনি নমাই ল'ব। চুজিখিনি ভজা হ'ল, এতিয়া নাৰিকলখিনি একে কেৰাহীতে ভাজিব দিম। এনেদৰে এতিয়া নাৰিকলখিনি এনেদৰে 10-15 মিনিট সময় কম জুইত ভাজি থাকিব লাগিব। যেতিয়ালৈকে আঠা আঠা হৈ নাযায় তেতিয়ালৈকে নাৰিকলখিনি ভাজি থাকিব লাগিব। এনেদৰে দেখিছে নাৰিকলখিনি মলিন হৈছে, এনেদৰে ভাজি থাকিব লাগিব। ইয়াত দেখিছে আমাৰ নাৰিকলখিনি মোটামুটি ভজা হৈছে ভালদৰে। এতিয়া ভজা নাৰিকলখিনিতে আমি চুজিখিনি এড কৰিম আৰু এইখিনি একেলগে মিহলাই এতিয়া ভালদৰে ভাজিব দিম। এতিয়া চুজি আৰু নাৰিকলখিনি এনেদৰে কিছু সময় ভাজি থাকিব লাগিব। এয়া নাৰিকল আৰু চুজিখিনি মোটামুটি ভজা হৈছে, এতিয়া এইখিনি আমি নমাই ল'ম। এতিয়া এনেদৰে এটা এটাকৈ লাড়ু মুঠি কৰি বনাই আছে বাই, ইয়াত দেখিছে এনেদৰে বনাব লাগে যিহেতু মই বনোৱা নাই। চ' ফ্ৰেণ্ডছ, আমাৰ লাড়ু ৰেচিপিটো ৰেডি হৈছে। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষৰ বেল আইকনটো দবাই দিব যাতে মই নতুনকৈ ভিডিঅ' আনিলে পায়। আৰু আজি মই এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ আৰু এটা নতুন ভিডিঅ'ত লগ পাম।